हाय स्टूडेंट्स, आज हम लोग एक नया लेसन पढ़ने जा रहे हैं। ठीक है, सो एक नया लेसन पढ़ेंगे हम लोग। इससे पहले हम लोगों ने लेसन नंबर 20, ठीक है, लेसन नंबर 20 का लेसन पढ़ लिया है। ऑलरेडी क्वेश्चन आंसर भी कर लिया है, आप लोगों ने नोट कर लिया है तो मुझे व्हाट्सएप में सेंड करना। ओके, तो आज हम लोग लेसन 21 पढ़ने जा रहे हैं। ओके, तो आप लोग ये वीडियो मिलने के बाद लेसन को पढ़ना, वीडियो देख के, ठीक है। सो तो मैं स्टार्ट करने जा रही हूँ लेसन। भीम आरु हनुमान, सबको मालूम है भीम कौन है ना। ये महाभारत का स्टोरी, यानी महाभारत एटा कहानी। भीम आरु हनुमान विषय सकुए जाने होने। भीम होसे पांडवर एजन पुत्र है, पांडव मैं पंच पांडव बुली कुआ है। पाँच जन ककाय भाईर भितर भीम एजन तृतीय, और हनुमान विषय सकुए जाने होने। जैसे मैं लेसन तो आरम्भ कर गई आसो। लेसन तो बेसिके कार विषय कुआ है, भीम और हनुमान विषय। पांडव सकल बनवास थकार समय नाना तीर्थ भ्रमण कर हिमाचल प्रदेश सुबाहु रजार कुलिंग नाम राज्य उपस्थित हलगे। यार पिछत गई गई नारायणाश्रम नामे एन मनोरम ठाई पालेगे। ठीक है, तो पांडव सकल जेतिया बनवास आसिल, पांडव सकले जाने पंच पांडव जे पाखा खेल हारी गई पिने बनबास बनबास खातिबलगिया होइसिल, यानी बनत थाकिबलगिया होइसिल। हे समयर एतो एटा कहानी तुली दिया होइसे। तो पंच पांडव जेतिया बनत आसिले तेतिया तेनलोके नाना तीर्थ भ्रमण करिसिले, माने हाबिये बननिये घूरी फुरिसिल। तेतियार हिमाचल प्रदेशत सुबाहु रजार कुलिंग नाम एखन राज्य उपस्थित होइसिलगे, आरु यार पिछत तेनलोके गई गई नरनारायण आश्रम बुली एखन ठाइ आसे, तारे आश्रमखन मनोरम ठाइर पाइसिलगे, आरु हे ठाइर विषय ए कहानीत वर्णना करा हैछे। एदिन उत्तर पूब फालर पुरा एसाटी रिप्रिबिया बता बलिबले धरिले। द्रुपदी आश्रमर बाहिरते थियो होइ आसिल, अकस्माते एपाही धुनिया सुगन्धि फुल बताहर कुबत आहि द्रुपदीर ऊरते परिलि। एदिन उत्तर पूब फालर पुरा, उत्तर पूब सबै बुझी पाइछे, एसाटी बता, बता माने कि आमि जानुए धुनिया जेतु कोमल बता होइ, एसाटी बता बलिबले धरिले, बलि आसिल। आरु तेने समयते द्रुपदी कि करिसिले आश्रमर पुरा बाहिर होइ बाहिरते थियो होइ आसिल, आरु हे समयते एपाही धुनिया फुलर गुन्ध सुगन्धे कि करिसिले हेतु समयत आहि द्रुपदीर गुन्ध तो आहि माने द्रुपदीर गात लागिसिल बा द्रुपदीये गुन्ध तो पाइसिल। तो द्रुपदीये फुलपाह बुटलि लै द्वितीय पांडव भीमहेनर ऊरलै लै गई कले, सुवासुन एइ फुलटी केने सुन्दर, मै एइ फुलटी धर्मपुत्रक दिउगे। ठीक आछे, तो हेइ धुनिया फुलपाह उरि आहि द्रुपदीर भरिर ऊरत परिलहि, आरु द्रुपदीये फुलपाह बुटलि ललै। बुटलि लै पिने भीमसेन, यानी भीमक कले जे सुवासुन এই ফুলপা ইমান সুন্দর, আর এনেকা ফুল তুমি কেতিয়াবা দেখিছানে, আর মই এই ফুলপা নি কোয়াক দিমুরে কৈছে ধর্মপুত্র যুধিষ্ঠির। ঠিক আছে, আর এনেকা কেইপামান ফুল তুমি মোক আনি দিব পারিবানে, এই বুলি কয়ে দ্রুপদী যুধিষ্ঠির কাখ পালেগৈ। তো ফুলপা ভীমক দেখালে, আর ভীমক কলে যে এনেকা ফুল তুমি মোক আনি দিব পারিবানে, হেবলি কলে আর যুধিষ্ঠির কাখ পালেগৈ। দ্রুপদীর ইচ্ছা পূরণের কারণে হে স্বর্গীয় ফুলের সন্ধানত ভীম আশ্রমর বাহির ওলাল। তো দ্রুপদীয়ে ইচ্ছা করার কারণে, তেওঁর ইচ্ছা আছিল কি আর কেইপামান তেনে ধরনের ফুল তেওঁক লাগে, আর সেই সন্ধানত মানে সেই ফুলপাহ বিচারি ভীম কলৈ গল আশ্রমর বাহিরলৈ ওলাই গল। সিফাল যিফালৰ পৰা সেই ফুলৰ ঘ্রাণ অহা যেন লাগে, অহা যেন পালে সেইফাললৈকে গৈ গৈ ভীম বহুত দূর পালেগৈ। ঘ্রাণ মানে কি গন্ধ পোৱা, নাকৰ যিটো গন্ধ, যিফালৰ পৰা মানে যিফালৰ পৰা স্মেলটো আহি আছে সেইফালে কি কৈছে ভীম আগুৱাই গৈ আছে, কমাম্বয় হাবিৰ ভিতৰলৈ গৈ আছে। এইদৰে গৈ থাকোঁতে
পৰ্বতৰ নামনিত তেওঁ এডৰা কলনি দেখা পালে। এনেকৈ গৈ থাকোঁতে তেওঁ পৰ্বতৰ কাষত কি হৈছে এডৰা কলনি, কলনি মানে বুজি পাইছা তোমালোকে, যি কলৰ বাৰী বাগান, যি কলগছ বেছিকৈ থাকে সেইখন কলৰ আমি বাগান বুলি কওঁ, সেনেকুৱা কি বুলি কয় কলনি। সেই কলনিলৈ সোমোৱাৰ বাটতে এটা ভীমাকাৰ বান্দৰ বাট ভেটি ধুবাং জুৰি শুই আছিল। বান্দৰটোক বাট এৰি দিবৰ কাৰণে ভীমে ভয় দেখুৱাই টানকৈ মাত দিলে। তো হাবিৰ কলনিডৰাৰ মাজতে কি কৈছে এটা ডাঙৰ বান্দৰ কি কৈছে শুই আছে, দীঘল দি পৰি পিনে শুই আছে, আৰু বান্দৰটোক ভীমে বহুতো ভয় দেখুৱাইছে যাতে বান্দৰটো গুচি যায়, আৰু ডাঙৰ টানকৈ মাতিছে মানে জোৰ জোৰকৈ মাতিছে। তো বান্দৰে ভীমৰ ফালে চাই ক'বলৈ ধৰিলে, মোৰ গাটো আজি ভাল নহয়, সেইবাবে আজি মই এই ঠাইতে অলপ কাটি হৈছোঁ। যেতিয়া ভীমে ডাঙৰ ডাঙৰকৈ চিঞৰি চিঞৰি বান্দৰটোক গুচি যা বুলি মানে চিঞৰি চিঞৰি কৈছে বা অলপ সিফালে যা উঠি দিয়ে তেনেকুৱা ধৰণৰ যে শব্দ ব্যৱহাৰ কৰি কৈছে, কিন্তু বান্দৰটোৱে লৰচৰ কৰা নাই মানে উঠা নাই। তাৰপিছত লাহেকৈ বান্দৰে কি বুলি ক'লে যে আজি মোৰ গাটো ভাল নহয়, সেইবাবে মই ইয়াতে অলপ কাটি হৈছোঁ, কাটি মানে কি অলপ মই জিৰণি লৈছোঁ। মোৰ চকু দুটা মুঠ খাইছিলহে মাথো, তুমি চিঞৰ বাগৰ বাখৰ কৰি জগাই দিলা কিয়, তুমিনো কোনহে, কোনফালেনো যোৱা, এই বাটেদি যাবলৈ মানুহৰ সাধ্য নাই। কৈছে যে মই এইমাত্ৰ শুইছিলোঁহে আৰু তুমি মোক কিয় জগাই দিলা, আৰু তুমি কোন হয় আৰু কোনফালে যোৱা মানে ক'লৈ যোৱা, আৰু এই বাটেদি যি মানুহ যা এই বাটেদি কোনো মানুহৰ যাবলৈ সাধ্য নাই, তেনে ক্ষেত্ৰত তুমিনো কোন এই ৰাস্তাদি বা এই বাটেদি যাবলৈ। এতিয়া হওঁ কলনিবাৰীৰ পৰা দুটা কল খাই অহা বাটেদি উভতি যোৱাগৈ, মোক আমনি নকৰিবা। কৈছে যে হ'ব তুমি আহিলা, সাধ্য কৰিবা, সাহস কৰি আহিলা, এতিয়া কলবাগানৰ পৰা দুটা কল খোৱা, কল খাই পিনে কি বুলি কৈছে আৰু তুমি যোনফালেদি আহিছিলা সেইফালেদি উভতি যোৱাগৈ বুলি কৈছে, ঠিক আছে, আৰু মোক আমনি নকৰিবা, মোক মই শুই আছোঁ, মোক কোনো আমনি নকৰিবা। এটা বান্দৰৰ মুখত মানুহৰ দৰে এনে উপদেশ দিয়া কথা শুনি ভীমসেনে খঙেৰে ক'বলৈ ধৰিলে, জানানে মই কোন, মই কুৰু বংশৰ বীৰ কুন্তীদেৱীৰ পুত্ৰ, মোক বাধা নিদিবা, বাট এৰি দিয়া। তো বান্দৰৰ মুখত মানুহৰ নিচিনা কথা শুনি উপদেশ শুনি মানে গুচি যা বুলি যে কৈছে, উপদেশ শুনি ভীমসেনৰ কি কৈছে খং উঠিছে, আৰু খঙতে সি আৰু জোৰকৈ কৈছে যে তুমি নাজানা মই কোন হয়, মই কুৰু বংশৰ বীৰ হয়। তো ভীম কোন বংশৰ বীৰ, কুৰু বংশৰ, আৰু কাৰ পুত্ৰ, কুন্তীদেৱীৰ পুত্ৰ, কৈছে মোক বাধা নিদিবা আৰু মোক বাট এৰি দিয়া। বান্দৰে ক'লে চোৱা বীৰ, মই বুঢ়া হৈছোঁ, বৰ কষ্ট কৰি উঠা বহা কৰিব লাগে, বাৰু ঠিক আছে তুমি এটা কাম নকৰা কিয়, মোৰ গাৰ ওপৰেদি তুমি জাপ মাৰি নোযোৱা কিয়। তো বান্দৰে অলপ ধীৰ হৈ মানে লাহেকৈয়ে কৈছে, নম্ৰভাৱে কৈছে যে চোৱা বীৰ, মই এতিয়া বুঢ়া হৈ আহিছোঁ, হনুমান কি হৈছে বুঢ়া হৈ আহিছে বুলি কৈছে, আৰু বুঢ়া হৈ অহাৰ কাৰণে কৈছে যে মই বৰ কষ্ট পাইছোঁ উঠা বহা কৰিবৰ কাৰণে, আৰু সেইকাৰণে মই ঠিক কৰিছোঁ যে তুমি কাম এটা কৰা, তোমাক নাযাবি বুলিও কোৱা নাই মানে, তুমি কাম এটা কৰা যে মোৰ গাৰ ওপৰতেও তুমি বগাই পিনে পাৰ হৈ যোৱা বা জাপ মাৰি পাৰ হৈ যোৱা। ভীমসেনে ক'লে শাস্ত্ৰত আছে কোনো প্ৰাণী দেই যাব নাপায়, সেইকাৰণে মই ৰৈ গ'লোঁ, নহ'লে তাহানি হনুমানে জাপ মাৰি সাগৰ পাৰ হোৱা দি ময়ো জাপ মাৰি তোমাক চেৰাই গ'লোহেঁতেন। তো ভীমসেনে নাজানে যে সেই বান্দৰটোৱে হৈছে হনুমান, সেইকাৰণে ভীমে কি বুলি কৈছে যে শাস্ত্ৰত আছে, শাস্ত্ৰ মানে ভাগৱত শাস্ত্ৰ বা গীতাত যি লিখা আছে যে মানুহ বা যিকোনো প্ৰাণী আমি দেই যাব নাপায়, মানে কি আমি তাৰ গাৰ ওপৰেদি পাৰ হৈ যাব নাপায়, সেইকাৰণে মই ৰৈ গ'লোঁ, আৰু নহ'লে কৈছে যে তাহানি হনুমানে জাপ মৰা দি সাগৰ যেনেকৈ বগাই পিনে হনুমানে পাৰ হৈ গৈছিলে, সাগৰ পাৰ কৰি গৈছিলে মানে জাপ মাৰি, তেনেদৰে মই পাৰ হৈ গ'লোহেঁতেন। কিন্তু ভীমসেনে বুজিব পৰা নাই, চিনি পোৱা নাই যে সেইজনেই হনুমান বুলি বা সেই বান্দৰটোৱে হনুমান বুলি। বান্দৰে ক'লে ভাই কোৱাচোন সেই হনুমান কোন আছিল, কি যি একে যাবতে সমুদ্ৰ পাৰ হৈ লংকা পাইছিলগৈ। বান্দৰে ক'লে মানে বান্দৰটোৱে কি কৈছে নিজে
নিজৰ কথা বা কি বুলিনো সি জানে হনুমানে কি মোৰ বিষয়ে কি জানে বা বান্দৰৰ বিষয়ে কি জানে হনুমানৰ বিষয়ে সেই কোটো জানিবৰ কাৰণেই কৈছিলে কৈছে যে হনুমাননো কোন আছিল আৰু হনুমানে যে একে জাপতে কেনেকৈ লংকা পাইছিলগৈ সেই বিষয়ে মোক অলপ কোৱাচোন বুলি ক'লে ভীমহেনে অলপ ৰুৰ হুৰণ ক'লে কি ক'লা তুমি হনুমানক নাজানা উঠা বাট এৰি দিয়া নহ'লে মৃত্যুক আমন্ত্ৰণ কৰা ভীমসেনে অকণমান খঙত কৈছে যে কি তুমি হনুমানৰ কথা নাজানা হনুমান এজন মহান বীৰ সেই বীৰৰ কথা তুমি নাজানা তেতিয়াহ'লে উঠা জলদি বাট এৰি দিয়া মোক নহ'লে তোমাৰ মৃত্যু কি হৈছে মোৰ হাততে মানে তোমাৰ এতিয়া মৃত্যু হ'ব বান্দৰে কোমল সুৰত ক'লে শান্ত হোৱা বীৰ ইমান ক্ৰোধ নকৰিবা যদি তুমি মোক দেই যাবলৈ উচিত নহয় বুলি ভাবিছা তেনেহ'লে মোৰ নেজডালকে এফলীয়া কৰি তুমি যাব পাৰা তেতিয়া বান্দৰে আকৌ কোমল সুৰত কৈছে নম্ৰভাৱত কৈছে যে শান্ত হোৱা বীৰ মানে বীৰ তুমি শান্ত হোৱা আৰু খং নকৰিবা ক্ৰোধ নকৰিবা কৈছে আৰু যদি তুমি মোক দেই যাবলৈ মোক যদি তুমি মোক মোক পাৰ হৈ যাব বিচৰা নাই তেনেহ'লে কৈছে মোৰ নেজডাল তুমি হাতেৰে উঠাই লোৱা ছাইড কৰি লোৱা ছাইড কৰি তুমি পাৰ হৈ যোৱা ভীমসেনে এহাতেৰে ডাঙৰ নেজডাল ধৰি দাঙিবলৈ চেষ্টা কৰিলে কিন্তু আচৰিত নেজডালৰ লৰচৰি নহয় ভীম ইমান শক্তিশালী আৰু ইমান এজন মহান বীৰ তেওঁ কি কৰিলে যে হনুমানৰ বা বান্দৰৰ ভীমেতো ভাবি আছে এটা সাধাৰণ বান্দৰ পৰি আছে বুলি তো কি কৈছে নেজডাল দাঙিবলৈ চেষ্টা কৰিছে তেতিয়া কিন্তু সি আচৰিতো হৈছে কিহৰ কাৰণে যে নেগুৰডাল বা নেজডাল তেওঁ লৰচৰ কৰিব পৰা নাই ভীমে দুয়োখন হাতেৰে গাৰ সমস্ত শক্তি প্ৰয়োগ কৰি নেগুৰডালক লৰচৰ কৰিব নোৱাৰি বৰ লাজ পালে ভীমে পুৰা নিজৰ গাত যিমান জোৰ আছিলে যিমান বল আছিলে সকলো প্ৰয়োগ কৰিলে কিন্তু নেগুৰডাল লৰাব নোৱাৰিলে আৰু নোৱাৰি লৰচৰ কৰিব নোৱাৰাৰ ফলত নিজকে মানে লাজ পাইছে নিজকে লজ্জা অনুভৱ কৰিছে তেওঁৰ খৰ্ব হ'ল ভীমে আচৰিত হৈ ভাবিলে মোতকৈ বলৱান কোন এওঁ বলিষ্ঠৰ প্ৰতি ভীমৰ সদায়ে শ্ৰদ্ধা আছিল তো তেওঁৰ যিটো গৰ্ব অহংকাৰ আছিলে যে মই ভীম মই বহুত শক্তিশালী মোৰ বহুত শক্তি আছে তেতিয়া নিজৰ মানে সেইটো ভাৱ বা সেইটো অহংকাৰ নিজে নিজে খণ্ডিত হ'ল আৰু ভীমে আচৰিত হৈ সুধিলে যে ভাবিলে যে মোতকৈ আৰু বলৱান এওঁনো কোন আৰু সেইবাবে তেওঁ কৈছে মই বলিষ্ঠৰ প্ৰতি ভীমৰ সদায় শ্ৰদ্ধা আছিল যি শক্তিশালী মানুহ বা যি শক্তিশালী বস্তু তেওঁৰ প্ৰতি ভীমৰ কি আছিলে সদায় শ্ৰদ্ধা আদৰ বা সন্মান আছিল মোক ক্ষমা কৰক আপুনি কোন হনুমানে ক'লে হয় পাণ্ডুবীৰ ময়ে হনুমান যি একে জাপতে সমুদ্ৰ পাৰ হৈ লংকা পাইছিলগৈ তেতিয়া ভীমে নিজৰ গৰ্ব নিজৰ অহংকাৰৰ কথা বুজিব পাৰি পিনে তেওঁ ক্ষমা খুজিলে কাৰ ওচৰত বান্দৰৰ ওচৰত আৰু সুধিছে যে আপুনি কোন তেতিয়া হনুমানে নিজৰ পৰিচয় দিছে কি বুলি পাণ্ডুবীৰ ময়ে হনুমান যে ময়ে হনুমান আৰু ময়ে একে জাপে লংকা পাইছিলোঁগৈ বান্দৰ শ্ৰেষ্ঠ হনুমান বান্দৰৰ গোটেই প্ৰজাতিটোৰ ভিতৰত হনুমান কি হৈছে শ্ৰেষ্ঠ মোতকৈ আৰু ভাগ্যৱান কোন হ'ব পাৰে যি আপোনাৰ দৰ্শন লাভ কৰিলোঁ এই বুলি কৈয়ে ভীমে হনুমানৰ দণ্ডৱতে প্ৰণাম জনালে যেতিয়া গম পালে যে বান্দৰতকৈ শ্ৰেষ্ঠ হনুমান আৰু মোতকৈ ভাগ্যৱান কোনো নাই যিজনে আজি স্বয়ং হনুমানক কি হৈছে সাক্ষাৎ হ'ল আৰু সেইবুলি কৈ ভীমে কি কৰিলে হনুমানক দণ্ডৱত পূৰা সম্পূৰ্ণ পৰি তলত সেৱা কৰি পিনে নমস্কাৰ জনাইছে আৰু তেওঁৰ শ্ৰীচৰণত পৰিছে হনুমানে আশীৰ্বাদ দি ক'লে ভীম যুদ্ধৰ সময়ত তোমাৰ ভাই তৃতীয় পাণ্ডৱ অৰ্জুনৰ ৰথত ধ্বজাত মই বিদ্যমান হৈ থাকিম তোমালোকৰ বিজয় অৱশ্যাম ঠিকে হনুমানে আশীৰ্বাদ দিলে আৰু ক'লে যে ভীম যেতিয়া মহাভাৰতৰ যুদ্ধখন হ'ব তেতিয়া পাণ্ডৱৰ যিটো অৰ্জুনৰ তোমাৰ ভাই চব সকলোৱে জানে ন ভীমৰ ভায়েকৰ নাম কি অৰ্জুন তো অৰ্জুনৰ ৰথত ওপৰত এখন যে পতাকা থাকে সেই পতাকাখনত হনুমানৰ চিহ্নটো থাকিব বা হনুমানৰ প্ৰতিমূৰ্তিটো বনোৱা থাকিব তোমালোকৰ বিজয় অৱশ্যাম্ভী মানে তোমালোকৰ বিজয় হ'বই তোমালোকে বিজয়ী হ'বাই ইয়াৰ পিছত হনুমানে ফুলি থকা সুগন্ধিকা ফুল দেখুৱালে
তেতিয়াহে ভীমহেনৰ ৰূপদিলৈ মনত পৰিল। ভীমে লৰালৰিকৈ ফুল ছিঙি আশ্ৰমৰ ফালে খোজ ল'লে। তো ইয়াৰ পিছত হনুমানে সুগন্ধি ফুল মানে যি পোৱা ফুল নিবলৈ আহিছিলে হনুমানে সেই ফুলৰ গছজোপা দেখুৱাই দিলে আৰু ভীমৰ তেতিয়াহে মনত পৰিল যে দ্ৰুপদীৰ কাৰণে তেওঁ ফুল নিবলৈ আহিছিল। আৰু ভীমে লৰালৰিকৈ ফুলখিনি ছিঙি লৈ আশ্ৰমৰ ফালে খোজ ল'লে। আমি লেচনটোৰ পৰা কি বুজি পালোঁ যে আমি নিজকে কেতিয়া বলবান শ্ৰেষ্ঠ বুলি অহংকাৰ কৰিব নালাগে। তো আমি বলবান শ্ৰেষ্ঠ বুলিয়ে নহয় নিজকে জ্ঞানী বুলিও অহংকাৰ কৰিব নালাগে, কাৰণ জ্ঞান সকলোৰে থাকে আৰু কম বেছি পৰিমাণে থাকে, কিন্তু সকলোৰে জ্ঞান থাকে। আৰু নিজকে বেছি শ্ৰেষ্ঠ বুলি কেতিয়াও অহংকাৰ কৰিব নালাগে, অভিমান কৰিব নালাগে। ঠিক আছে, তো লেচনটোত ইমানেই আছিলে। মই ইয়াৰ কুৱেশ্যন আনচাৰখিনি হোৱাটছএপত তোমালোকক দিম। আৰু আজিৰ কাৰণে ইমানটি। বাই ষ্টুডেণ্টছ।